বিয়া পাতিম বুলি ছোৱালী চালো লখিমপুৰত গৈ, লখিমপুৰত গৈ ৰহিমলাই ক'লে দাদা নাযাওঁ তোমালৈ, ৰহিমলাই সুধিলে দাদা চাকৰি বাকি, চাকৰি বাকি ঐ জান ভনীতি মোৰ চাকৰি কেঁকুৰাৰ নাঙল আছে। এইটো এই হাঁহে কোমোৰাই বনাব, এই দেখিছে কোমোৰা, এই হাঁহটো ইয়াত আছে, আমি কাটি মেলি ধুনীয়াকৈ লৈ আহিছোঁ, মানে ইয়াত হাঁহটো তাত সোমাই থোৱা আছে, হাঁহটো তাত সোমাই থোৱা আছে, আমি বনাবলৈ ষ্টাৰ্ট কৰিম। আমি এইফালে ক'ত যায় নীলোৎপল? ফুলগুৰি ভিডিঅ' এইফালে ক'ত যায়? নগাঁৱলৈ ওলাম, ক'লৈ যাব? আমেৰিকা হয় ফুলগুৰি হয় নগাঁও, লণ্ডনতো এপাক মাৰি আহিব। নাই লণ্ডন এতিয়া নোৱাৰিম কাৰণ পাৰ্টিটোৰ কথা আছে। এটা কথাকে যাব লাগিছিল, আপুনি এই আইফেল টাৱাৰ তলত যায়, তাত মানে আপুনি আদা নহৰুটো পাব। আৰু তুমি ক'ত যোৱা? মই হেৰি যাওঁ খৈটো আনিবলৈ। খৈটো আনিবলৈ? খৈটো ক'ৰ পৰা আনিবা? থাইলেণ্ড। থাইলেণ্ড, থাইলেণ্ডৰ খৈটো ভাল, বেছি ভাল। অঁ সেইটো লৈ আহিবা একদম, এই বীচৰ পাৰত যিটো শুকুৱাই নহয় সেইটো মজা। পাতিলে ধুনীয়াকৈ কিমান সুখ হ'ব নামতে। ইউটিউবাৰ ভাইটি পালে নাই? পালো পালো, লৈ আনিছোঁ। বেলেগক গ'লে নোপোৱা গোটেই কাললৈ লৈ আনিছোঁ। জলকীয়াটো ক'ত পালে বাৰু গৈ অৱশেষত? হা অৱশেষত জলকীয়া ক'ত পালে? জলকীয়া যিখন দোকানৰ পৰা তোমালোকৰ ফালে কিবা কিবি খাবলৈ লৈছোঁ সিহঁতৰ সেই ৰেষ্টুৰেণ্টখনে দি পঠিয়াইছোঁ। আৰু আদা নহৰুটো আইফেল টাৱাৰৰ তলত পালে? আকৌ লণ্ডন হৈ যাবলগীয়া হ'ল যেনিবা, সেইটো সেইকাৰণে দেৰি হৈছে আকৌ। বুজি পাইছোঁ কেছটো। আৰু লণ্ডন ৰান্ধনি বনাই আছে? ৰান্ধনি বনাই আছোঁ মানে চেষ্টাই কৰিছোঁ, ইমান ভালে নাজানো আৰু। এনেকৈ ভাল লাগে, এনেকৈ বনাই খাই ভাল লাগে। এটা সময়ত হাঁহ হ'বগৈ আৰু, দপদপাই জুই জ্বলিছে, ভাল জ্বলিছে এই পথাৰৰ মাজত নিজান পৰিৱেশ। পাগল হ'ল, গম পাইছো, দেখিছোঁ মই এতিয়া, লৈ যা লৈ যা লৈ যা। তাতো বোলে কিবা এটা হেৰি হৈছে বোলে, কিবা বহাব পৰা নাই, নাজানো আৰু, বহিব তাত কিন্তু মোবাইল চেজ বৰবাদ, মোবাইল গছকি দিলে এটা জুনমন গ'ল মাংস অকল নিজে টেষ্ট কৰিবলৈ আনিছে, মেইন না মেইন মেইন স্যার, কালি পৰিল দুবাৰ কৰো পিছ, কালি পৰিল দুবাৰ ছুটে বেয়া নহয়, সেইটো যে আনিছিলো যে, এইটো মই যে চাটনিটো আনিছিলো,
নালাগে সেই চাটনিটো যে আনিছিলোঁ তাৰ অকণমান দি দিয়াচোন তুমি চাবা টেষ্ট চাবা কেনেকুৱা বঢ়িয়া আজি থাকিলে ভাল হ'ব ৰাতিটো আজি থাকা ধুনীয়া কান্ধুলি মাছ আনিম শুনা কান্ধুলি মাছ তোমাৰ চাকৰিতে থাকিব না কাইলৈ আৰে চাকৰি থাকিব কিয় নহয় নহয় অলপ সোনকালে গুচি যাবা তোমালোকে ৰাতিপুৱা গুচি যাবা একো ভাবিবলৈ নাই কান্ধুলি মাছ আনিম দেউতাই ধুনীয়াকৈ বনাই থ'ব মজা লাগিব সিহঁতৰ দেউতাকে ধুনীয়া বনাব জোনমনৰ দেউতাকে কান্ধুলি মাছ যদি আপুনি গান এটা গাই দিয়ে তেতিয়া চব থাকিম আচ্ছা গানো গাব লাগিব কি গামেকে মই কি যেনেকৈ মই কি গামটো সুধিছিলোঁ বিৰাট ডাঙৰ গায়ক মই নাই আমি বিহু বুলি ক'লে এটা মানে পুৰণা বিহুবোৰ ভাল লাগেতো সেইকাৰণে পুৰণা বিহু এটা গাওঁ দেই হ'ল এইটো ফোন আহিছিল নেকি নাই ন প্ৰব্লেমটো নাই আমি গাওঁ বিয়া পাতিম বুলি ছোৱালী চালোঁ লখিমপুৰত গৈ লখিমপুৰত গৈ ৰহি মলাই ক'লে দাদা নাযাওঁ তোমালৈ ৰহি মলাই সুধিলে দাদা চাকৰি বাকি চাকৰি বাকি ঐ জান ভনীতি মোৰ চাকৰি কেঁকুৰাৰ না আঙলটি না দহৰ পানী নাখাওঁ দাদা তিতা তিতা লাগে ঐ কেহা কেহা লাগে হালোৱালৈ নাযাওঁ দাদা বোকা পানী লাগে সেইকাৰণে এতিয়া ল'ৰাবিলাকে আমাৰ অসমীয়া ল'ৰাবিলাকে মানে হাল চাল পাবলৈ এৰিছে অকল মোবাইল টিপি টিপি ঘৰতে বহি থাকিব আৰু ধৰা কিছুমানে এখন দোকান খুলিব আৰু এতিয়া ছোৱালীৰ কাৰণে এতিয়া হালৰ মুঠি এৰিবলগীয়া হৈছে কিন্তু পৰাপক্ষত হালখন ধৰিলেহে আমি অলপ মানে আমাৰ ভৱিষ্যত প্ৰজন্ম ভাল হ'ব বুলি মই ভাবোঁ নে কি এইবোৰ বিহুৱে কি শিকাইছে যুৱ প্ৰজন্ম কি শিকিব লাগিব হালৰ মুঠিত ধৰিব লাগিব ধুনীয়া পৰিৱেশ মাছ চাছ মাৰি আছে মাছ পালে তেতিয়া অলপ ঘূৰাই দিয়া অ বাইদেউ ঘৰতে থাকিবা এ পদুম ওলাই সোমাই ফুৰিবা পদুম ওলাই সোমাই ফুৰিবা পদুম সময় নুচাই লগাবা আমাক মাছে মাৰিবলৈ এ হে পদুম নিদিওঁ তোমাক যাবলৈ এ হে পদুম নিদিওঁ তোমাক যাবলৈ এ হে পদুম বোকা পানী লাগিব ঘৰতে থাকিবা এ হে পদুম ওলাই সোমাই ফুৰিবা পদুম ওলাই সোমাই ফুৰিবা পদুম সময় নুচাই লগাবা মাত টেষ্ট কৰোঁতে শেষ হৈ যাব নহয় নহ'ব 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 আমি পাম দেই চাওঁ মুখখন পানী খাই এটা মাৰি দিয়া পানী দি দিয়া পানী দি দিয়া আলু ভাজিটো কেনেকৈ বনায় সেইটোতো নাজানে ন বহুতে নাজানে মানে আলু ভাজি বেলেগ এটা বস্তুটো আলু লাগিবই চবৰ লগত আলুটো লাগিবই আলু মানে চালো আলু ভাজি এখন মই বনাইছো মানে মই সকলোকে শিকাই আছো দেখিছানে কেনেকৈ ৰৈ সকলো থিয় হৈ দেখুৱাই দিয়া থিয় হৈ চাই আছে আলু ভাজিখন বনোৱা কি কি দিছো মই কিন্তু কৈ নিদিওঁ আলু ভাজি বনোৱাটো এটা বেলেগ ক'ব নোৱাৰি তাত মাছ মাৰি আছে আমি তাৰপৰা মাছ পালে খাব লাগিব দিমি পাঁচ
ইটো বহিলেই পুরা বহিছ হেয়া ও মুন্ডা ও আমার বিলনি এ এ এ দালিটো এটা কি এটো এটা বেঙ্গনা এটো কি আইটেমটো বেঙ্গনা ফ্রাই ও ইয়েস কেতু দালি এটো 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 পাটি দিও ও ম বেঙ্গনা লাহ দে এটা খোয়াটো না বেঙ্গনাটো বেঙ্গনা মন হ মুখন দি দিও এটা খোয়া বেঙ্গনা নে খাই দি আর মিউজিক কি প্র্যাকটিস কি সাথে বেঙ্গনা খোয়াই দি প্ল্যানিং দি বরাবর চলতি রই মনা খাও ভাই না তোমাকে ব্রেক মিল গাই গট আ বিগ সং ইন এই এই দালি এটো পাটি দি ডাঙর হবো দি And then suddenly he said, take off. Practice me. Are you waiting? No, I'm not going to go. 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 দেখিলে হয় আহু বুলি নকবা মাজনী তীর্থ দেখিলে হয় আহু বুলি নকবা মাজনী মাজনী মুরে নু পানি পড়া ঘর ঐ পানী দাঁত দাহানু বহি আছে ওই মাজনী লগাইনু তই আহা গৈ মা দেখিলে আহু বুলি নকবা মাজনী তীর্থ দেখিলে আহু বুলি নকবা মাজনী মাজনী হলনু পানী লগা জ্বৰ পানী তু কি থাকোতে মাজনী সকলো পানী লগা আৰু আমি অবয়স শেষ কৰিলোঁ বহুত বহুত ধন্যবাদ বহুত পিকনিক এটা সৰু সুৰা পিকনিক আমি শেষ কৰিলোঁ চবে লগে ভাগে এসাঁজ খালোঁ কিন্তু তাৰ মাজতে এটা কথা আছে আমি আজি যিটো জেগাৰ স্থানত উপস্থিত আছোঁ এটা জেগাৰ বৈশিষ্ট্য এটা আছে সেই বৈশিষ্ট্যটো দেৱাশিষ্টাই ধুনীয়াকৈ ক'ব বৈশিষ্ট্য মানে বেলেগ কথা নহয় হেৰি এটা খুব জনপ্ৰিয় গীত যিবোৰ গীত শুনিলে আমাৰ অসমীয়াৰ অসমৰ মানে প্ৰত্যেকজন অসমীয়াৰে মনটো ভাল লাগে বিহুত এবাৰ নুশুনিলে ভাল নালাগে গীতটো যেতিয়াই শুনা যায় আমি গৌৰৱ অনুভৱ কৰোঁ যে আমাৰ অসমত এনেকুৱা ধৰণৰো সংগীত সৃষ্টি হৈছিল সেই গীতটোৱে হৈছে একেলগে এবাৰ একেলগে গোটেইটো গাব নোৱাৰোঁ আমি অলপ গাইছিল ছোৱালী নহয় বিলিঙা ৰধলা পথাৰত আহিবা ঐ নিজানত মন হীৰা দৈ গুৰৰ বজাৰ আহতৰ চা ধন্যবাদ ধন্যবাদ এতিয়া এইটো ক'ব খুজিছোঁ এই যে গানটো শুনিলে ৰধলা পথাৰখন এই ৰধলা পথাৰখনেই হৈছে এইখন আমি য'ত একেলগে এই স্থানীয় যুৱকসকলৰ লগতে লগ লাগি এসাঁজ খালোঁ খুব ভাল লাগিলে তেওঁলোকে আয়োজন কৰিলে আমি আচলতে ইয়ালে ভ্ৰাম্যমান থিয়েটাৰৰ মানে আমাৰ ইয়াত নাটক আছিল সেইকাৰণে আমি ইয়ালৈ অহাৰ কাৰণে তেওঁলোকে এই আয়োজনটো কৰিলে ধুনীয়া এখন পথাৰ খুব বৃহৎ ডাঙৰ এখন পথাৰ সেই ৰধলা শুনি আছিলোঁ সংগীতটোৰ মাজেদি যিটো শব্দ সেই শব্দটো আজি আমি উপলব্ধি কৰিব পাৰিলোঁ অনুভৱ কৰিব আৰু তুমি তোমাৰ ইউটিউব চেনেলৰ থ্ৰুৰে সমগ্ৰ অসমৰ ৰাইজক দেখুৱাই দিয়া এই ৰধলা পথাৰখন যে যিখন পথাৰৰ কথা মহানন্দ মজুমদাৰ বৰুৱাৰ নিচিনা ব্যক্তিয়ে গীতটো গাই থৈ গৈছে বিজুদাৰ নিচিনা মানুহে অভিনয় কৰি থৈ গৈছে তেওঁলোকলৈ এই সুযোগতে আমি শ্ৰদ্ধা নিবেদন কৰিছোঁ আৰু আহক কেতিয়াবা এই ৰধলা পথাৰখন আপোনালোকেও চাওক খুব ধুনীয়া এখন ঠাই খুব ধুনীয়া এটা মনোমোহা পৰিৱেশ আপোনালোকে আহক কেতিয়াবা ভাগ্যৱান আমি ভাগ্যৱান আপোনালোকেও সেই সৌভাগ্য লাভ কৰক সেইটো কাৰণে কৈছো আহক নে কি আহক চাওক অঁ ফূৰ্তি কৰক গোটেই আমাৰ যিটো পৰিৱেশ আজি সৃষ্টি হ'ল এটা ধুনীয়া পৰিৱেশৰ মাজত আমি এসাঁজ ভাত খালো এই গোটেই পৰিৱেশটো তেওঁলোকে আমাক গঢ়ি দিয়াৰ বাবে এই সুযোগতে তেওঁলোকলৈ
তোমার ইউটিউব চ্যানেলটো থ্রু আমি ধন্যবাদ জ্ঞাপন ¿Qué es lo que está pasando? ¿Qué es lo que está pasando?